আমি বিধু ভাই, আকৌ এবাৰ শুনিম লাগে মনে দাম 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 কি গাম বৰ বেছি দেৰি নাই, দুৰ্গীতৰ পিছত অনুষ্ঠান সামৰণি। বিদুৰ গীতটো শেষত গাওঁ, বিহু গাওঁ, বিদুৰটো নাম শেষ কৰি দিছো, সেইটো শেষ কৰিলে ভাল লাগিব। নাচিলে গোটেইবোৰ আগলৈ গুচি, ই টুকুৰাত নালাগে, আগলৈ হ'ম বজাই থাকিবলৈ ভাল পাব। আকাশ কণী পাৰে হিচাপ কৰি হিচাপ কিমান জনক প্ৰেমত পেলালি, আজি বিহুৰ তলিতে বেছি দেৰি নাই চলক অকাশ কণী পাৰে হিচাপ কৰি হিচাপ কৰে বাৰু ৰাখিছা।
Bangga. Thank you.
ধন্যবাদ একত সকলকে ধন্যবাদ জানাইছো আৰু নবজাতি যুব সংঘৰ ডিপুতৰ ৰঙালী বিহু সম্মিলনৰ সমূহ কৰ্মকৰ্তা গোটেই ইয়াত যিমানখিনি আছে কল্প আছে আমাৰ নয়ন আছে আৰু বাকীখিনি নামবোৰ মই নাজানো সকলোৰে আৰু সকলোকে ৰঙালী বিহু লগ জনাইছোঁ উপস্থিত সকলো ৰাইজলৈ ৰঙালী বিহু লগ জনাইছোঁ আৰু আমাৰ অনুষ্ঠান ইমানটা কামৰি পাৰিছে ধন্যবাদ।